নমস্কার, মই জগদীশ নাথ। আমি উপস্থিত আছোঁ মহৰ্ষি বিদ্যাকুলত। আমি যে আজি এই ভিডিঅ'টিত মূলতে আমাৰ যিহেতু 13 তাৰিখৰ পৰা 15 তাৰিখ পৰ্যন্ত গোটেই ভাৰতবৰ্ষতে জাতীয় পতাকাখন সম্পূৰ্ণৰূপে উৰুৱাই ৰখাৰ ব্যৱস্থা কৰা হৈছে। এতিয়া আমি একেবাৰে প্ৰথম জানিব লগা বিষয়টো যে এই জাতীয় পতাকাখনৰ আচলতে এই গাঁঠিটো যে আমি মাৰোঁ বা ওপৰলৈ উৰি যাওঁতে যে টাই নট যিটো হয় সেই নটটো কেনেকৈ বান্ধিব লাগে সেই সম্পৰ্কে আজি এই ভিডিঅ'টোত আমি শিকিব চেষ্টা কৰিম। একেবাৰে প্ৰথম কথাটো আমাৰ ৰছীডাল যিডাল আমি বান্ধিম সেই ৰছীডালৰ দুয়োটা মূৰ পোনপ্ৰথমতে আমি এটা গাঁঠি মাৰি ল'ব লাগিব। ফ্লেগখন তাত সুমুৱাই দিয়াৰ পিছত আমাৰ প্ৰথম কামটো হ'ব গাঁঠিডাল আমি সুন্দৰভাৱে দি লোৱা। এতিয়া কথাটো হৈছে আমি ফ্লেগখন কেনেদৰে বান্ধিম, ফ্লেগখন কেনেদৰে আমি পাক লগাব লাগিব। মোক সহায়ক হিচাপে ওচৰলৈ হিমাংশুক মাতিলোঁ। আগ বোলো ওচৰলৈ আহিবা। এইটো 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 এইখন এইখনত এইটো তলত সেইটোলৈ এইটো একেবাৰে প্ৰথম কামটো আমি ফ্লেগখন এনেদৰে এনেদৰে এটা ভাঁজ লগাব লাগে। এটা সুন্দৰ ভাঁজ লগোৱাৰ পিছত দ্বিতীয়তে আমি আৰু এটা ভাঁজ লগাব লাগে। সুন্দৰভাৱে এনেদৰে ভাঁজ কৰি ল'ব লাগে। লোৱাৰ পিছৰ পৰ্বটো আমাৰ কাৰণে হৈছে আমি ইয়াৰ পৰা এই এটা কালাৰ এই গেৰুৱা ৰংটো আমি সম্পূৰ্ণৰূপে এৰি দিব লাগে আৰু ওলোটা ছাইডত আমি তাক ভাঁজ কৰিব লাগে। ওলোটা ছাইডত আমি তাক ভগাই দিব লাগে এনেদৰে। এইটো দেখা গৈছে নিশ্চয়কৈ, এইটো আমাৰ ওপৰৰ অংশটো আৰু এইফালে আমাৰ গ্ৰীণ কালাৰ তলৰ অংশটো আমাৰ ওলাই আছে। এতিয়া যিটো ৰং আমাৰ তলত আহিব লাগে বা যিকোনো ফ্লেগ এনেকৈ গাঁঠি মৰাৰ ক্ষেত্ৰত এনেকৈ যিটো ৰং আমাৰ তলত আহিব লাগে সেই ৰংটোক আমি কি কৰিব লাগিব, সদায় তলফালে দিব লাগে। তাক তাক এনেদৰে তলফালে দিব লাগে। দিয়াৰ পিছত ইয়াৰ আধাতকৈও বেছি অংশ এনেকৈ হিমাংশ আগুৱাই লৈ অনা আধাতকৈও বেছি অংশ আমি ইয়াত এনেদৰে লগাই দিব লাগে। ইয়াত এনেদৰে দিব লাগে। দিয়াৰ পিছত আটাইতকৈ বেছি অংশ দিয়াৰ পিছত আমাৰ কামটো হ'ব যে ইয়াৰ পৰা সেইটো চাই ধৰি লোৱা হিমাংশ আমাৰ কামটো হ'ব যেনেদৰে আমি শাৰী যেনেদৰে ভাঁজ কৰে সেই একেটা ছিষ্টেমতে এনেকৈ লৈ শাৰী ভাঁজ কৰাৰ দৰে ছিষ্টেমটো দি দুটা ফ'ল্ড কৰিলে হ'ল। তাৰপিছত আমি তাক ৰোল কৰিব লাগে, সুন্দৰভাৱে গোল কৰিব লাগে এনেকৈ। তো এইটো আমাৰ ৰেডি হৈ গৈছে আমাৰ সম্পূৰ্ণৰূপে। ৰেডি হোৱাৰ পিছত ইয়াত আমি এটা ট্ৰায়েংগল বনাব লাগে। ট্ৰায়েংগল কিয় বনাব লাগে আমি নিশ্চয়কৈ এতিয়া দেখুৱাই দিম ভালদৰে। এটা ট্ৰায়েংগল বনাব লাগে। ট্ৰায়েংগলটো বনোৱাৰ পিছত ইয়াক সুন্দৰদৰে ৰছীডাল দুপাক ঘূৰাব লাগে। দুপাক ঘূৰাৰ পিছত ইয়াৰ এই অংশ দি আমি ৰছীডালক এনেদৰে পাৰ কৰি দিব লাগে। এইটো এনেকুৱাকৈ হ'ব লাগে যাতে বহুত বেছি টানো নহয় বা বহুত বেছি ঢেলাও নহয়, যাতে আধাতে খুলুকি নপৰে সেই সম্পৰ্কে আমি গুৰুত্ব দিব লাগে। এনেদৰে পাৰ কৰিব লাগে। এতিয়া এইডাল এনেদৰে ওলাই থাকিলে দেখিবলৈ যিহেতু অলপ বেয়া হয়, গতিকে ইয়াক আমি ট্ৰায়েংগলটোৰ ভিতৰত এনেদৰে ভৰাই দিব লাগে। এতিয়া আমাৰ সম্পূৰ্ণৰূপে গাঁঠিটো দিয়া হৈ গৈছে। এতিয়া আমি ইয়াক টানিবৰ ক্ষেত্ৰত ইয়াক এইটো ছাইডত আমি টাইটকৈ ধৰি লৈ এতিয়া যদি আমি এই অংশত এই ৰাইট ছাইডৰ ৰছীডাল এডাল ওপৰত থকা অংশটো আছে, এতিয়া ৰাইট ছাইডৰ ৰছীডালক যদি আমি এনেদৰে টানি দিওঁ সম্পূৰ্ণৰূপে ওলাই পৰিব, ক্লেপ